হেল্ল' এভৰিৱান ৱেলাম টু পৰীক্ষা মিত্ৰ এই ভিডিঅ'টোত আমি কমপ্লিট আছাম হিষ্ট্ৰি এম চি কি ছিৰিজৰ পাৰ্ট নম্বৰ আৰ্ট কৰিম যদিহে আপুনি আমাৰ লাষ্ট পাৰ্টকেইটা চোৱা নাই তেনেহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যন চাব তাৰ পৰা গৈ ভিডিঅ'কেইটা চাব পাৰিব আৰু লগতে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ কমপ্লিট ক'ৰ্চ চলি আছে ইয়াৰো লিংক এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়া আছে তাৰপৰা গৈ আপুনি ভিডিঅ'কেইটা চাব পাৰিব আমি লাষ্ট পাৰ্টৰ এটা কুৱেশ্যন আপোনালোকৰ কাৰণে ৰাখিছিলোঁ এই কুৱেশ্যনটোৰ আনচাৰ সঠিকভাৱে দিয়াসকলৰ নাম হ'ল বন্দনা দত্ত কালাল চিল নিৰ্মলী কাকতি মহম্মদ হুছেইন পূজা শইকীয়া গীতাঞ্জলি কেৱট মনাফ আকা ৰীনা খাতুন আজিৰ কুৱেশ্যনকেইটা ষ্টাৰ্ট কৰাৰ আগতে যদিহে আপুনি আমাৰ চেনেলত নিয় হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আজিৰ আমাৰ প্ৰথম কুৱেশ্যন হ'ল হুৱেন ৱাজ দ্য ফাৰ্ষ্ট আহোম কাছাৰী বেটেল টেক প্লেচ প্ৰথম আহোম কছাৰী যুদ্ধ কেতিয়া হৈছিল অপশ্যন হ'ল চৈধ্যশ নব্বৈ চৈধ্যশ ঊননব্বৈ চৈধ্যশ একান্নব্বৈ চৈধ্যশ বিরানব্বই ইয়ার সঠিক অ্যান্সার হল চৈদ্দশো নব্বই সনত প্রথম আহোম কোশারী যুদ্ধ হয়েছিল নেক্সট কুয়েশন হল আমার দ্য ফাউন্ডার অফ হেন ডাইনেস্টি ওয়াজ হেন রাজবংশর প্রতিষ্ঠাপক কোন আছিল অপশন হল নীলাম্বর চক্রধ্বজ নীলধ্বজ নরনারায়ণ ইয়ার সঠিক অ্যান্সার হল নীলধ্বজ আসিল খেন বংশর প্রতিষ্ঠাপক নেক্সট কুয়েশন হল আমার ইন ফোরটিন নাইনটি এইট দ্য হেন রুলার নীলাম্বর ওয়াজ ডিফিটেড বাই হুম চৈধ্যশ আঠান্নব্বৈ চনত খেন শাসক নিলাম্বৰক কোনে পৰাজিত কৰিছিল অপশ্যন হ'ল নৰনাৰায়ণ মিৰ্জুম্লা আলাউদ্দিন হুছেইন শ্বাহ চুকাফা ইয়াৰ সঠিক এন্সাৰ হ'ল আলাউদ্দিন হুছেইন শ্বাহে চৈধ্যশ আঠানব্বৈ চনত নীলাম্বৰক পৰাজিত কৰিছিল আৰু নিলাম্বৰ কোন ৰাজবংশৰ শাসক আছিল খেন ৰাজবংশৰ নেক্সট কুৱেশ্যন হ'ল আমাৰ গিয়াচদ্দিন অউলিয়া এছ'ছিয়েটেড উইথ হুইচ অফ দ্য ফলয়িং নিৰ্মলীকৃত কোনটোৰ সৈতে গিয়াছদ্দ্দিন অলিয়া জড়িত অপশ্যন হ'ল পাণবাৰী মছজিদ পুৱামক্কা অফ হাজো ৰংমাটি মছজিদ নান অফ দিছ ইয়াৰ সঠিক এন্সাৰ হ'ল পুৱামক্কা অফ হাজো হাজোৰ পুৱামক্কাৰ লগত জড়িত নেক্সট কুৱেশ্যন হ'ল আমাৰ দ্য কানাই বৰশী ৰক ইনসক্ৰিপশ্যন ইজ লোকেটেড নিয়াৰ উইচ অফ দ্য ফলয়িং কানাই বৰশী শিলালিপি নিৰ্মাণ কোনটো মন্দিৰৰ ওচৰত অৱস্থিত অপশ্যন হ'ল মণিকৰ্ণেশ্বৰ টেম্পল ৰুদ্ৰেশ্বৰ টেম্পেল কামাখ্যা টেম্পল দৌল গোবিন্দ টেম্পেল ইয়াৰ সঠিক এন্সাৰ হ'ল মণিকৰ্ণেশ্বৰ টেম্পেল মণিকৰ্ণেশ্বৰ মন্দিৰ নেক্সট কুৱেশ্যন হ'ল আমাৰ দ্য কানাই বৰশী ৰক ইনসক্ৰিপশ্যন ৱাজ ৰিটেইন ইন কানাই বৰশী শিলালিপি কোন ভাষাত লিখা হৈছিল অপশ্যন হ'ল টাই লেংগুৱেজ পাৰ্চিয়ান লেংগুৱেজ এছামিছ লেংগুৱেজ সংস্কৃত লেংগুৱেজ ইয়াৰ সঠিক এন্সাৰ হ'ল এছামিছ লেংগুৱেজ অৰ্থাৎ আমাৰ অসমীয়া ভাষাত লিখা হৈছিল নেক্সট কুৱেশ্যন হ'ল আমাৰ দ্য লাষ্ট ৰুলাৰ অফ খেন ডাইনেষ্টি ৱাজ খেন ৰাজবংশৰ অন্তিম শাসক কোন আছিল অপশ্যন হ'ল নীলধজ নীলাম্বৰ চক্ৰধজ নৰনাৰায়ণ ইয়াৰ সঠিক এন্সাৰ হ'ল নীলাম্বৰ আছিল খেন ৰাজবংশৰ অন্তিম শাসক নীলাম্বৰ নেক্সট কুৱেশ্যন হ'ল আমাৰ হু ৱাজ নৌনেজ দিহিঙীয়া ৰজা দিহিঙীয়া ৰজা নামেৰে থাক জনা গৈছিল অপশ্যন হ'ল চুবিংফা চুহুংমুং চুকাফা চুতেওফা ইয়াৰ সঠিক এন্সাৰ হ'ল চুহুংমুঙক দিহিঙীয়া ৰজা বুলি জনা গৈছিল ইয়াত এটা এডিচনেল নোট হ'ল চুহুংমুং ৱাজ নৌন এজ দিহিঙীয়া ৰজা বিকজ হি শ্বিফটেড আহোম কেপিটেল টু বকতা নিয়াৰ দ্য বেংক অৱ দিহিং ৰিভাৰ চুহুংমুঙক দিহিঙীয়া ৰজা বুলি জনাৰ কাৰণ হ'ল তেওঁ আহোমৰ ৰাজধানী বকতালৈ স্থানান্তৰ কৰিছিল আৰু বকাতা যিটো আমাৰ দিহিং নদীৰ ওচৰত আছিল সেয়েহে তেওঁক দিহিঙীয়া ৰজা বুলি জনা গৈছিল নেক্সট কুৱেশ্যন হ'ল আমাৰ হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু এডপ্ট দ্য টাইটল অফ স্বৰ্গনাৰায়ণ স্বৰ্গনাৰায়ণৰ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজা কোন আছিল অপশ্যন হ'ল প্ৰতাপসিংহ সুদাংফা সুনেনফা চুহুংমুং ইয়াৰ সঠিক এন্সাৰ হ'ল চুহুংমুং চুহুংমুঙে স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰা প্ৰথম ৰজা আছিল নেক্সট কুৱেশ্যন হ'ল আমাৰ হু ক্ৰিয়েটেড দ্য প'ষ্ট অফ বৰপাত্ৰ গোহাঁই বৰপাত্ৰ গোহাঁইৰ পথ কোনে কৃষ্টি কৰিছিল অপশ্যন হ'ল চুহুং মু চুকাফা চুকলেং মো চুনাইনফা এই কুৱেশ্যনটোৰ আনচাৰ মই আপোনালোকৰ কাৰণে ৰাখিছোঁ ইয়াৰ এনচাৰ এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত কৰিব নেক্সট কুৱেশ্যনলৈ যোৱাৰ আগতে যদি আপুনি আমাৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু যদি ভিডিঅ' ভাল লাগিছে তেনেহ'লে ভিডিঅ' শেষ হোৱাৰ পিছত শ্বেয়াৰ কৰি দিব আমাৰ নেক্সট কুৱেশ্যন হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই প্ৰথম বৰপাত্ৰ গোহাঁই কোন আছিল অপশ্যন হ'ল লাই বৰপাত্ৰ গোহাঁই ভাগা বৰপাত্ৰ গোহাঁই কানচেং বৰপাত্ৰ গোহাঁই আশুক বৰপাত্ৰ গোহাঁই ইয়াৰ সঠিক এন্সাৰ হ'ল কানচেং বৰপাত্ৰ গোহাঁই আছিল আমাৰ প্ৰথম বৰপাত্ৰ গোহাঁই নেক্সট কুৱেশ্যন হ'ল আমাৰ হুইচ আহোম কিং কণ্ডাকটেড দ্য ফাৰ্ষ্ট অৰ্গেনাইজড পপুলেশ্যন চেন্সাছ অসমীয়াত হ'ল কোন আহোম ৰজাই প্ৰথম সংগঠিত জনসংখ্যাৰ লোকপিয়ল পৰিচালনা কৰিছিল অপশ্যন হ'ল ছুপিমফা চুহুংমুং চুকাফা ইয়াৰ সঠিক এন্সাৰ হ'ল চুহুংমুঙে প্ৰথম লোকপিয়ল পৰিচালনা কৰিছিল নেক্সট কুৱেশ্যন হ'ল দ্য প'ষ্ট অৱ শদিয়া খোৱা গোহাঁই ৱাজ ক্ৰিয়েটেড ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কি কোনজন আহোম ৰজাৰ শাসনকালত শদিয়া খোৱা গোহাঁইৰ পদটো সৃষ্টি কৰা হৈছিল অপশ্যন হ'ল প্ৰতাপসিংহ ৰুদ্ৰসিংহ চুহুংমুং ওপৰৰ কোনোটোৱেই নহয় ইয়াৰ সঠিক এন্সাৰ হ'ল চুহুমুঙৰ দিনত নেক্সট কুয়েশন হল দ্য রিজিয়ান এডমিনিস্ট্রেটেড বাই বরপাত্র গুহাই ওয়াজ বরপাত্র গোহাইর দ্বারা পরিচালিত অঞ্চল আছিল অপশন হল ইস্ট অফ কলিয়াবর রিভার ওয়েস্ট অফ কলিয়াবর রিভার ডাফ্রা হিলস টু ব্রহ্মপুত্র রিভার ন্যান অফ দিছ অসন হল কলিয়াবর নদীর পূব কলিয়াবর নদীর পশ্চিম সাইড ডাফ্রা পাহাড়েরপরা ব্রহ্মপুত্র নদী এই কোনেটোই নহয় ইয়াৰ সঠিক এন্সাৰ হ'ল দাফলা হিলছ টু ব্ৰহ্মপুত্ৰ ৰিভাৰ দফলা পাহাৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীলৈ নেক্সট কুৱেশ্যন হ'ল আমাৰ দ্য চুতীয়া কিংডম ৱাজ এনেক্সড বাই আহোম ডিউৰিং দ্য ৰেইন অফ চুতীয়া ৰাজ্যখন কাৰ শাসনকালত আহোমসকলে সংযুক্ত কৰিছিল ইয়াৰ অপশ্যনছ হ'ল ছুকাম্ফা চুহুংমুং প্ৰমত্বসিংহ চুকাফা ইয়াৰ সঠিক এন্সাৰ হ'ল চুহুংমুঙৰ শাসনকালত চুতীয়া ৰাজ্যখন আহোমসকললৈ বা আহোমসকলৰ ৰাজ্যৰ লগত সংযুক্ত কৰা হৈছিল চুহুংমুঙৰ ৰাজত্ব কালত নেক্সট কুৱেশ্যন হ'ল আমাৰ হুৱেন ডিড দ্য ফাৰ্ষ্ট মুছলিম ইনভেনশ্যন অফ আহোম কিংডম অকাৰ আহোম ৰাজ্যত প্ৰথম মুছলমান আক্ৰমণ কেতিয়া হৈছিল অপশ্যন হ'ল পোন্ধৰশ চৌব্বিছ পোন্ধৰশ ছয় পোন্ধৰশ ছাব্বিছ পোন্ধৰশ সাতাইছ ইয়াৰ সঠিক এন্সাৰ হ'ল পোন্ধৰশ সাতাইছ চনত নেক্সট কুৱেশ্যন হ'ল আমাৰ হু ডিফিটেড কাছাৰিছ ইন ফিফটিন থাৰ্টি ওৱান এ ডি পোন্ধৰশ একত্ৰিছ খ্ৰীষ্টাব্দত কোনে কছাৰীক পৰাস্ত কৰিছিল অপশ্যন হ'ল চুকাফা চুহুংমুং চুখাংফা চুফিংফা ইয়াৰ সঠিক এন্সাৰ হ'ল চুহুংমুং নেক্সট কুৱেশ্যন হ'ল আমাৰ দ্য আহোম জেনেৰেল ফাৰ্চেংমুং ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট আহোম সেনাপতি ফ্ৰেঞ্চেংমুঙক প্ৰথম কিহৰ বাবে নিযুক্তি দিয়া হৈছিল অপশ্যন হ'ল জগলীয়া গোহাঁই মৰাঙি খোৱা গোহাঁই চলাই গোহাঁই শদিয়া খোৱা গোহাঁই ইয়াৰ সঠিক কেঞ্চাৰ হ'ল ইয়াৰ সঠিক কেঞ্চাৰ হ'ল শদিয়া খোৱা গোহাঁই নেক্সট কুৱেশ্যন হ'ল শদিয়া খোৱা গোহাঁই ৱাজে শদিয়া খোৱা গোহাঁই কি আছিল অপশ্যন হ'ল কিং জমিনদাৰ নেভেল কামাণ্ডাৰ ফ্ৰণ্টিয়াৰ অফিচাৰ অসমীয়াত হ'ল ৰজা জমিনদাৰ নেভেল কামাণ্ডাৰ সীমান্ত বিষয়া ইয়াৰ সঠিক এন্সাৰ হ'ল ফ্ৰণ্টিয়াৰ অফিচাৰ নেক্সট কুৱেশ্যন হ'ল আমাৰ হু ৱাজ মুলাগা বড়ো মুলা গাভৰু কোন আছিল অপশ্যন হ'ল ৰুদ্ৰ সিং ছিষ্টাৰ ৱাইফ অৱ ৰাজেশ্বৰ সিং ৱাইফ অফ ফাৰ্চেংমুং বৰগোহাঁই ডটাৰ অফ অতন বৰগোহাঁই ইয়াৰ সঠিক এন্সাৰ হ'ল মুলা গাভৰু ৱাইফ অৱ ফাৰ্চেংমুং বৰগোহাঁই অৰ্থাৎ ফাৰ্চেংমুং বৰগোহাঁইৰ পত্নী আছিল ত' আজি আমি পাৰ্ট নম্বৰ আঠৰ টুৱেণ্টি কুৱেশ্যন কমপ্লিট কৰিলোঁ এতিয়ালৈকে আমাৰ ওৱান ছিক্সটি কুৱেশ্যনছ কমপ্লিট হ'ল আপুনি যদি এতিয়াও আমাৰ লাষ্ট ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চাব আৰু লগতে আমাৰ কমপ্লিট ইণ্ডিয়ান হিষ্ট্ৰীৰ ক'ৰ্চো চলি আছে ইয়াৰো লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে আপুনি যদি লাষ্ট ভিডিঅ' চোৱা নাই তেনেহ'লে এই ভিডিঅ'টো চাই ল'ব ত' আজিৰ এই ভিডিঅ'টোত ইমানেই আছিল নেক্সট পাৰ্ট লৈ আমি সোনকালে আহিম ধন্যবাদ